অঞ্জলা চাওক এছ আই টিৰ যিটো তদন্ত আচলতে এইটো যিটোক আচলতে কোৱা হৈছে ক্ৰিমিনেল ইনভেষ্টিগেশ্যন বুলি কোৱা হৈছে এই ক্ৰিমিনেল ইনভেষ্টিগেশ্যনটোৰ কেইবাটাও স্তৰত বৰ্তমান কামখিনি চলি আছে প্ৰথম স্তৰ আমি এটা ক'ব বিচাৰিছোঁ যে প্ৰথমে যি দুজনক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছিল সেই দুয়োজন এডিশ্যনেল এছ পি পৰ্যায়ৰ বিষয়া এজন ওদালগুৰি আৰু এজন যোৰহাটৰ দুয়োজন এডিচনেল এছ পিক বিগত পাঁচদিনে তেওঁলোকক কাষ্টডি লোৱা হৈছিল আৰু আজি পঞ্চমটো দিন তেওঁলোকৰ ইতিমধ্যে জেৰাৰ বাবে আৰু এই পঞ্চমটো দিন শেষ হোৱাৰ পিছতে কালিলৈ তেওঁলোকক আদালতত হাজিৰ কৰোৱা হ'ব আৰু এই বিগত এই পাঁচটা দিনত তেওঁলোকে ইতিমধ্যে বহুখিনি কথাই আৰক্ষীৰ আগত এছ আই টিৰ আগত স্বীকাৰ কৰিছে কিন্তু দেখা পোৱা গৈছে যে ক'ৰবাত নহয় ক'ৰবাত তেওঁলোকে এনে এটা পৰিৱেশৰ সন্মুখীন হ'ম বুলি মানসিকভাৱে যে প্ৰস্তুত আছিল সেই কথাটো কিন্তু তেওঁলোকৰ চাল চলন আচাৰ ব্যৱহাৰ তেওঁলোকৰ অভিব্যক্তিৰ পৰা এক প্ৰকাৰ স্পষ্ট হৈছে তেওঁলোকে বিগত সময়ছোৱাত তেওঁলোক মানসিকভাৱে প্ৰস্তুত আছিল যে এদিন নহয় এদিন তেওঁলোকে এনেধৰণৰ জেৰাৰ সন্মুখীন হ'ব লাগিব হয়তো এছ বি ৰ এছ ইউ থানাত তেওঁলোক উপস্থিত হ'ব লাগিব তেওঁলোকৰ এই যি আচলতে কলংকৃত অধ্যায় এই কলংকৃত অধ্যায় তেওঁলোকৰ মুখেৰে নিজে ক'ব লাগিব এই কথাৰ বাবে তেওঁলোক মানসিকভাৱে প্ৰস্তুত আৰু তাৰপিছত তেওঁলোকে চালি জাৰি যিখিনি কথা ক'ম বুলি তেওঁলোকে মানসিকভাৱে প্ৰস্তুত আছিল সেই কথাখিনি তেওঁলোকে স্বীকাৰ কৰিছে কিন্তু ইয়াৰ ভিতৰত কিছুমান কথা কোৱাৰ পৰা তেওঁলোক বিৰত আছে আৰু যিখিনি কথা নক'লেও হয়তো এছ আই টি কোনো ক্ষতি নহ'ব কাৰণ সেইখিনি কথাৰ ইতিমধ্যে সম্পূৰ্ণ তথ্য প্ৰমাণ এছ আই টিৰ হাতত আছে ইয়াৰ সময়ত তৰালকৈ দেখা পোৱা গৈছে যে আন একাংশ বিষয়া যিহেতু বাকী যি পঁয়ত্ৰিছজন বিষয়া আছিল সেই পঁয়ত্ৰিছজন বিষয়াৰ অধিকাংশই হাই কোৰ্ট ইতিমধ্যে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ওচৰৰ চাপিছে তেওঁলোকক অগ্ৰিম জামিন বিচাৰি আৰু অগ্ৰিম জামিন বিচাৰি তেওঁলোকে যদিও তাত গৈ তেওঁলোকে আবেদন দাখিল কৰিছে কিন্তু শুনানি হোৱাৰ পূৰ্বে হয়তো তেওঁলোকৰ সেই শুনানি যিহেতু আদালতক শুনানি কৰিব লাগিব বা শুনানি চলাব লাগিব কিন্তু চলা শুনানি চলোৱাৰ পূৰ্বেই কিন্তু তেওঁলোকক এছ অ' ইউত হাজিৰ হোৱাৰ যি ডেট পৰিছে ডেট মতে তেওঁলোক আহি হাজিৰ হ'ব লাগিব গতিকে সেই এণ্টিচিপেটৰী যিটো তেওঁলোকে যদিও ক্লেইম কৰিছে বা তেওঁলোকে আবেদন জনাইছে সেই আবেদন কিমান কামত আহিব সেয়া এক প্ৰকাৰ অনিশ্চয়তা গহ্বৰত কাৰণ তেওঁলোকে যদি সঠিক সময়ত সেয়া তেওঁলোকে আবেদন পূৰ্বতে আবেদন কৰিলেহেঁতেন বা কিবা হ'লেহেঁতেন তেতিয়াহ'লে অসুবিধা নাছিল কিন্তু এছ অ' ইউ যিখন এফ আই আৰ সেই এফ আই আৰখনৰ সৈতে তেওঁলোকৰ য'ত নাম সন্নিৱিষ্ট আছে যিখিনি কাৰণত তেওঁলোকক গ্ৰেপ্তাৰী ইতিমধ্যে চি আৰ পি চি ফ'ৰ্টি ওৱানত ন'টিছ দিয়া গৈছে সেই কথাখিনিৰ কোনো তথ্য এতিয়ালৈকে এছ আই টিয়ে কিন্তু আদালতত দিয়া নাই আৰু তেওঁলোকে যদি সেয়া নিদিয়ে তেতিয়াহ'লে তেওঁলোকৰ শুনানি সম্ভৱ হোৱাটো এক প্ৰকাৰ অনিশ্চিত গতিকে অনিশ্চিত সম্ভাৱনাত লৈ তেওঁলোক এতিয়া আছে কিন্তু এটা কথা ৰহস্যজনকভাৱে তেওঁলোকে যে তাৎক্ষণিকভাৱে বেইলৰ কথা চিন্তা কৰিলে সেই কথাটোৰ পৰা তেওঁলোকে গ্ৰেপ্তাৰ নহ'ব যে বিচাৰিছে বা তেওঁলোকে যে এছ আই টিৰ জিম্মাত বা এছ অই থানাত যে নিশা কটাব বিচৰা নাই সেই কথাটো নিশ্চিত যিদিনাই এই তালিকাখন আমি প্ৰচাৰ কৰিছিলোঁ সেইদিনাৰ পৰা বহু কিন্তু ৰাজপত্ৰিত বিষয়া ইতিমধ্যে পলাই আছিল অৰ্থাৎ তেওঁলোক পলাই নাথাকিলেও একাংশ পলাই আছিল আছিল ৰাকেশ দাসৰ নিচিনাকৈ নিখোজ হৈ আছে একাংশ বিষয়া কিন্তু বাকী একাংশ বিষয়াই দেখা পোৱা গৈছে নিজৰ কৰ্তব্যস্থলীৰ পৰা তেওঁলোক আঁতৰি আহি তেওঁলোকে গুৱাহাটীত বাহৰ পাতিছে গুৱাহাটীত বাহৰ পাতি তেওঁলোকে আদালতত ইতিমধ্যে আদালতলৈ তাঁতবাতি কৰা আৰম্ভ কৰি দিছে সেইসকল বিষয়াই আদালতত আবেদন কৰি কিন্তু পুনৰ একাংশ বিষয়া গৈ তেওঁলোকৰ নিজৰ কৰ্মস্থলীত হাজিৰ হোৱাৰ তথ্য ইতিমধ্যে পুৱাৰ ভাগত আমালৈ আহিছে তেনে সময়ছোৱাতেই দেখা পোৱা গৈছে কালিলৈ হাজিৰ হোৱাৰ তাৰিখ দিয়া হৈছে দুগৰাকীকৈ এ চি এছ বিষয়া সেই দুয়োগৰাকী এছ চি এছ বিষয়া কাইলৈ হাজিৰ হ'ব লাগিব আৰু যদি হাজিৰ নহয় তেতিয়াহ'লে তেওঁলোকৰ বিৰুদ্ধে গ্ৰেপ্তাৰী পৰোৱানা জাৰি কৰা হ'ব আৰু গ্ৰেপ্তাৰী পৰোৱানা জাৰি কৰাৰ পিছত তেওঁলোকে যে তেওঁলোক য'তে পলাই নাথাকক কিয় অসম আৰক্ষীয়ে তেওঁলোকক তাৰ পৰা গ্ৰেপ্তাৰ কৰি আনিব আৰু সেয়া তেওঁলোকৰ বাবে আৰু আত্মসন্মানৰ বিষয় হৈ পৰিব গ্ৰেপ্তাৰ হোৱাতকৈ পলাই থকাৰ পিছত গ্ৰেপ্তাৰ হোৱাটো তেওঁলোকৰ কাৰণে অধিক যাতে অধিক যে লাজৰ বিষয় হ'ব আৰু সেই চোৰ ডকাইতৰণৰে ধৰি আনি তেওঁলোকক যেতিয়া হাজিৰ কৰোৱা হ'ব সেই কথাটো যে তেওঁলোকৰ বাবে অধিক লা লজাজনক এটা বিষয় হ'ব সেই কথাটো বহুতেই বিবেচনা কৰিছে আৰু বিবেচনা কৰাৰ বাবে তেওঁলোকে কিন্তু সময়মতে আহি এই আদালতত আহি হাজিৰ হোৱা বা সময়মতে আহি এছ য়ুৰ আগত তেওঁলোক হাজিৰ হোৱাৰ এটা পৰিকল্পনা কৰিছে বহুকেইজন বিষয়াৰ লগত আমি কথা পাতিছোঁ তেওঁলোকে আমাক কৈছে যে আমি এছ য়ে যেনেধৰণে আমাক বিচাৰে আমি তেনেদৰে এছ য়ুৰ লগত আমি এছ য়ো থানাত গৈ হাজিৰ হোৱা বা এছ আই টিৰ লগত সহযোগিতা কৰাৰ আমি বাবে মানসিকভাৱে প্ৰস্তুত গতিকে বহুকেইজন বিষয়াই তেনেকৈ কৈছে যদিও কিন্তু একাংশ বিষয়া দেখা পোৱা গৈছে যে ইয়াৰ পৰা কেনেদৰে বাচিব পাৰি তাৰো পৰিকল্পনা কৰা দেখা পোৱা গৈছে গতিকে এই সামগ্ৰিকভাৱে দেখা পোৱা গৈছে যে তৃপ্ৰয় আৰু আকাশী দূৰৰ ক্ষেত্ৰত তেওঁলোকৰ নম্বৰৰ যি বিসংগতি আছে সেই নম্বৰৰ বিসংগতি তাৰ সমান্তৰালকৈ তেওঁলোকৰ যিখিনি তেওঁলোকৰ সম্প প্ৰশত্তৰ বা প্ৰত্তৰ বহীৰ নম্বৰৰ টুটেল আছিল টো আৰু তেওঁলোকৰ যিখন আচলতে চাৰ্টত নম্বৰ আহিছিল সেই চাৰ্টত থকা নম্বৰৰ মাজত তেওঁলোকৰ যথেষ্ট পাৰ্থক্য আছে সেই নম্বৰৰ পাৰ্থক্য কেনেদৰে হ'ল কিয় তেওঁলোকক ফেভাৰ কৰা গ'ল এই কথাখিনিৰ বাবে তেওঁলোকক সদ্যহতে গ্ৰেপ্তাৰ কৰা হ'ব আৰু তেওঁলোকৰ পৰা স্পষ্টীকৰণ বিচৰা হ'ব কিন্তু তেওঁলোকে সেই কথাখিনি কেনেদৰে অৱতাৰণা কৰিব বিচাৰিব সেই কথাটো আটাইতকৈ ডাঙৰ কথা যে তেওঁলোকে জ্ঞাত তেওঁলোক অজ্ঞাত তেওঁলোকে যে এই কোনে আচলতে তেওঁলোকৰ হৈ কাম কৰিলে কিয় কৰিলে যিহেতু দেখা পোৱা গৈছে যেতিয়া প্ৰথমবাৰ গ্ৰেপ্তাৰ কৰা ওদালগুৰি আৰ অতিৰিক্ত আৰক্ষী অধীক্ষক ঐশ্বৰ্য জীৱন বৰুৱাই কৈছিল যে তেওঁ মানসিকভাৱে এই চাকৰিটোৰ বাবে প্ৰস্তুত নাছিল বা এনেধৰণে চাকৰি লোৱাৰ কাৰণে তেওঁ প্ৰস্তুত নাছিল কিন্তু কম বয়সতে তেওঁক সেই আচলতে তেওঁৰ একাংশ শুভাকাংক্ষীয়ে সেয়া লাগিলে পৰিয়াল হওক বা অন্য কোনোবা হওক তেওঁক সেই চাকৰিটো দি তেওঁ আচলতে এক প্ৰকাৰ জীৱনটো মচৃণ কৰিম বুলি ভাবিয়ে তেনেদৰে চাকৰি দিবলৈ চেষ্টা কৰিছিল কিন্তু সেই মচৃণ অধিক খলা বোমাহে হ'ল জীৱনটো আৰু সেই খলা বোমা জীৱনেৰে তেওঁ আগবাঢ়িবলৈ পায় এতিয়া তেওঁ আচলতে মানসিকভাৱে ভাগি পৰিছে আৰু তেওঁ কৈছে যে তেওঁ ইচ্ছা কৰা নাছিল কোনে কৰিলে কিয় কৰিলে আৰু সেইসকল লোকে যদি এনেদৰে প্ৰৰোচিত কৰি তেওঁ জীৱনটো বৰবাদ কৰিলে গতিকে তেওঁলোককো যে জেৰাৰ প্ৰয়োজন আছে তেওঁলোককো এই তদন্তৰ আওতালৈ আনিব লাগে বুলি কিন্তু ঐশ্বৰ্য জীৱন বৰুৱাই কৈছে অৰ্থাৎ সেয়া যদি পিতৃ হয় সেয়া যদি মাতৃ হয় বা সেয়া যদি ভাতৃ হয় বা সেয়া পৰিয়ালৰ অন্য লোক হয় বা শুভাকাংক্ষী হয় তেওঁলোকে কৰা ভুলৰ বাবে আজি যে ঐশ্ব আজি যে ঐশৰ্য জীৱন বৰুৱাৰ দৰে বিষয়াই তেওঁ আচলতে জীৱনৰ এনে খলা বোমাৰ এটা যাত্ৰা পথত ভৰি দিব লগা হ'ল তাৰ বাবে আজি অনুতপ্ত ঐশ্বৰ্য জীৱন বৰুৱা গতিকে এই ক্ষেত্ৰত একেধৰণে আকাশী দুৱাৰাই আহি কি নতুন নাটক কৰে আকাশী দুৱাৰ আহি কি কথা ক'ব বিচাৰিব আকাশীদ্বাৰা জ্ঞাত আছিল নে যে তেওঁ এনেধৰণে নম্বৰ বঢ়াই ধন দি নম্বৰ বঢ়াই লৈ এ চি এছ হ'ব যে তেওঁকে এ চি এছ পোষ্টোৱে লাগিব তেওঁলোকৰ এ পি এছ আৰু এ চি এছৰ মাজত বাৰ্গেনিং হৈছিল নেকি যে তেওঁক যেতিয়া এ পি এছ দিয়া হৈছিল তেওঁ নলয় নলওঁ বুলি কৈ তেওঁক এ চি এছ এছ এ চি এছ পদে যে লাগিব সেই কথাটো তেওঁ কৈছিল নেকি এই কথাখিনি কোনে আচলতে কৰ্ডিনেট কৰি দিছিল এই কথা সকলো কথা স্পষ্ট কৰিবৰ বাবে ইতিমধ্যে কাইলৈৰ পৰা তেওঁলোকক হয়তো জেৰা কৰা হ'ব কালিলৈ যদি তেওঁলোক আহি উপস্থিত হয় লগে লগে তেওঁলোকক আদালতত হাজিৰ কৰাই পুনৰ কাম কাষ্টডি ল'ব আৰু কাষ্টডি লোৱাৰ পিছৰ পৰ্যায়টোত এছ ইউ থানাত ৰাখি তেওঁলোকক এই কথাখিনি সোধ পোছ কৰা হ'ব আৰু আশা কৰা হৈছে তেওঁলোকৰো যে এই দুয়োটা পদ্ধতিৰে হস্তাক্ষৰৰ নমুনা সংগ্ৰহ কৰি তেওঁলোকক পৰৱৰ্তী পৰ্যায়ত তদন্তত আগবঢ়াই লৈ যোৱা হ'ব গতিকে এই কথাখিনি কোন দিশে আগবাঢ়ে কেনেধৰণে আগবাঢ়ে কালিলৈ অকল দুজনেই আহিব বুলি আমাৰ ওচৰত খবৰ আছে যদি শেষ মুহূৰ্তত পুনৰ তাতোতকৈ অধিক আৰু অধিক ৰাজপত্ৰিত বিষয়াক তলব কৰাৰ প্ৰয়োজনীয়তা অনুভৱ কৰে সেয়াও কিন্তু এই মুহূৰ্তলৈকে আমাৰ জ্ঞাত নহয় কিন্তু আমাৰ হাতত থকা তথ্য মতে কালিলৈ মাত্ৰ দুজন